নমস্কাৰ। স্বাধীনতাৰ অমৃত মহোৎসৱ আৰু স্বাধীনতা দিৱসৰ প্ৰাক্ষণত মই আপোনালোকক বহুত বহুত শুভেচ্ছা জনাইছোঁ। বহুজনৰ নিস্বাৰ্থ ত্যাগ, কষ্ট আৰু সাধনাৰ ফলস্বৰূপে 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল। আমাৰ দেশে অৰ্জন কৰা এই স্বাধীনতাৰ সৈতে অসমৰো অলেখজনৰ ত্যাগ জড়িত হৈ আছে। স্বাধীনতাৰ 75 বছৰ পূৰ্তিৰ সৈতে সংগতি ৰাখি দেশজুৰি আজাদী কা অমৃত মহোৎসৱ কাৰ্যসূচী উদযাপিত হৈ আছে। এই মহোৎসৱ উদযাপনৰ অংশস্বৰূপে দেশৰ আন আন প্ৰান্তৰ লগতে আমাৰ ৰাজ্য অসমতো 13 আগষ্টৰ পৰা 15 তাৰিখ পৰ্যন্ত হৰ ঘৰ তিৰংগা কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। এই কাৰ্যসূচী অনুযায়ী সেই 3 দিন ঘৰে ঘৰে জাতীয় পতাকা উৰুৱাই ৰাখিবলৈ বা উত্তোলন কৰিবলৈ আহ্বান জনোৱা হৈছে। জাতীয় পতাকা আমাৰ দেশবাসীৰ গৌৰৱৰ প্ৰতীক। নিজ নিজ বাসগৃহ, ব্যৱসায়িক প্ৰতিষ্ঠান, চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত জাতীয় পতাকা উত্তোলনেৰে দেশবাসীৰ মনত দেশপ্ৰেমৰ ভাৱধাৰাৰ প্ৰসাৰ আৰু জাতীয় পতাকাৰ সৈতে আমাৰ আৱেগিক আৰু আত্মিক সম্পৰ্কক অধিক সুদৃঢ় কৰাৰ লক্ষ্যৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই কাৰ্যসূচীৰ বাবে জনগণক আহ্বান জনাইছে। আমাৰ ৰাজ্যৰ 80 লাখ জাতীয় পতাকা উত্তোলনৰ বাবে আমি লক্ষ্য নিৰ্ধাৰণ কৰিছোঁ। লগতে জাতীয় পতাকাৰ সৈতে নিজৰ এখন ফটো আপলোড কৰিবলৈ লগইন কৰক হৰঘৰতিৰংগা.com এই পৰ্টেলত। ইতিমধ্যে ৰাজ্যৰ আত্মসহায়ক গোটসমূহে তিৰংগ পতাকা নিৰ্মাণ কৰি বিক্ৰী কৰাৰ ব্যৱস্থা কৰিছে। চৰকাৰেও সুলভ মূল্যৰ দোকানত যথেষ্ট ৰাষ্ট্ৰীয় পতাকা উপলব্ধ কৰিছে। আপোনালোকৰ ঘৰত থকা অতীতৰ ৰাষ্ট্ৰীয় পতাকাখনতো আছেই, যিখন যোৱাবাৰো আপোনালোকে উত্তোলন কৰিছিল। নতুনেই হওক পুৰণাই হওক, ৰাষ্ট্ৰীয় পতাকা 13-15 আগষ্টলৈ আমাৰ ঘৰত, আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত, আমাৰ কাৰ্যালয়ত আমি গৌৰৱেৰে সৈতে উৰুৱাই ৰাখিম। আমি একো একোজন গৌৰৱী ভাৰতীয়। বন্দে মাতৰম।